কাপকেকৰ বহুত কেইটা অৰ্ডাৰ আছিলে সেয়ে ময়ো দেৰি নকৰি একদম লাগি গ'লোঁ কামত কথাটো আচলতে এনেকুৱা ছোৱালী আহি পেলাই স্কুলৰ পৰা কৈছে মা আমাৰ স্কুলত টিফিন শ্বেয়াৰিং ডে হেৰি কৰিব তাৰ কাৰণে মই হেৰি কৰি লৈ যাম কাপকেক লৈ যাম বুলি ক'লোঁ কিন্তু দোকানৰ পৰা কিনা নহয় মোক বনাই দিব লাগিব তেনেকৈ তাৰপিছত মই বোলো খা বাপেকে মই ইমান খোপাটো আজিলৈকে তেনেকৈ বনোৱা নাই সৰু হোৱাকৈ তাৰপিছত তথাপিও মানে ট্ৰাই কৰিলোঁ আৰু এতিয়া কিহেৰে বনাওঁ তাইক লাগে হেনো এগলেছ যিহেতু সোমবাৰ পৰিব সেইটো কাৰণে কৈছে মা চবেই হয়তো এগ নাখাব পাৰে সেইটো কাৰণে এগলেছ বনাবা তাৰপিছত ময়ো চেষ্টা কৰিলোঁ ধুনীয়াকৈ বেটাৰটো বনাই ল'লোঁ আৰু দিলোঁ আপোনাৰ চুজি গাখীৰ ময়দা তাৰপিছত চেনি অকণমান বেকিং চ'ডা এনেকৈ দি পেলাই বস্তুখিনি মই বেটাৰটো বনাই ল'লোঁ তাৰপিছত ইফালে আকৌ অন্য এটা বাতিত অকণমান চকলেট দি পেলাই বেলেগকৈ অকণমান বেটাৰ বনাই ল'লোঁ যিহেতু বাচ্ছাই খোৱা বস্তু ন অকণমান কালাৰফুল হ'লে মানে ভাল পাব সিহঁতেও খাই পেলাই আৰু টেষ্টটো এনেও চকলেট বুলি ক'লে ল'ৰা ছোৱালীবিলাক মানে অকণমান দিয়কচোন সিহঁতৰ উইকনেছ এটা আছে সেইটো কাৰণে এনেকৈ দুভাগ মই বেটাৰ বনাই ল'লোঁ তাৰপিছত এতিয়া কাপ আনি থোৱা আছিলে কাপকেক তাৰপৰা ইয়াতে অলপ অলপ দি পেলাই ধুনীয়াকৈ মই বস্তুখিনি গোটেইকেইটা কাপ মই ৰেডি কৰি ল'লোঁ প্ৰায় মই 45টামান বনাইছিলোঁ তাৰে তাইক মই 30টা নে কি দিলোঁ নেকি তাৰপিছত এনেকৈ ধুনীয়াকৈ অকণকৈ গোটেইকেইটা কাপত দিলোঁ দি প্ৰথমতে হোৱাইট বেটাৰটো দিলোঁ তাৰপিছত এই চকলেটৰ এইটো অকণমান দিলোঁ মানে জেব্ৰা ডিজাইন টাইপত আৰু তাৰপিছত ওপৰত মই আলমণ্ডছ সৰু সৰুকৈ কাটি পেলাই জাষ্ট হেৰিয়ৰ কাৰণে দেখিবলৈ যাতে ভাল হয় আৰু তেওঁলোকেও যাতে মানে খাই ফূৰ্তি পায় সেইটো বুলি ভাবি পেলাই মই ওপৰত আলমণ্ডছ দি দিলোঁ তাৰপিছত আৰু ব্লেকবেৰী আছিলে সেয়া এটা এনেকৈ বা এটা দুটা য'ত যি পৰিছে আৰু ছটিয়াই দিছোঁ আৰু দি পেলাই ধুনীয়াকৈ এইখিনি কৰি ল'লোঁ লৈ এতিয়া আহি গ'ল বনোৱাৰ পাল কাৰণ ইমানকেইটা কাপকেক মইতো তেনেকুৱা ডাঙৰ পাত্ৰ মোৰ নাই দিবলৈ গতিকে এতিয়া কি কৰোঁ ক'ত বনাওঁ ভাবি চিন্তি এনেকৈ লৈ পেলাই আৰু দুবাৰত মানে বনাই কমপ্লিট হ'লগৈ তাৰপিছত খাবলৈ মানে নাজানো কেনেকুৱা কি পালে কি হেৰি নাই কিন্তু দেখিবলৈ যে কালাৰফুল হৈছে ধুনীয়া হৈছে অৱশ্যে ইমান হেৰিও হোৱা নাই ভালেই হৈছে তাৰপিছত তাই কৈছে মা ভালেই হৈছে খাবলৈ বোলে তেনেকৈ তাৰপিছত এয়া দেখিছেনে ইমান ধুনীয়াকৈ ফুলি আহিছে আৰু ছফ্ট হৈছে বস্তুখিনি চালোঁ ধুনীয়াকৈ সিজি আহিছে প্ৰায় 20 মিনিটমান সময় লাগিছে 20 মিনিটমানৰ পিছত মানে এনেকৈ ধুনীয়াকৈ হৈ গৈছে তাৰপিছত এনেকৈ মই দুবাৰ ইয়াতে ডেক্সিত বনালোঁ আৰু লাষ্টত এবাৰ কি কৰিলোঁ অলপ থাকি গ'ল তাৰপিছত মোৰ কাপো শেষ হৈ থাকিলে তাৰপিছত মই মৌল বাতিটোত এটাতে অলপ ডাঙৰকৈ দি থ'লোঁ সেইখিনি আমাৰ ঘৰত খাবৰ কাৰণে হ'ব বুলি পেলাই সিহঁতৰখিনি বনালোঁ বনাই পেলাই বাকীখিনি আমাৰ ঘৰত খাবলৈ বুলি তেনেকৈ বনাই থৈ দিলোঁ দেখিছেনে ইমান ধুনীয়া কালাৰো হৈ আহিছে ইমান ধুনীয়াকৈ হৈছে কালাৰফুলো হৈ আহিছে তাৰপিছত ধুনীয়াকৈ গোটেইখিনি মই মানে কাগজৰ পৰা এৰুৱাই গোটেইখিনি ৰাতিয়ে মই ৰেডি কৰি থৈ দিছোঁ আৰু তাইক পিছদিনাখন ৰাতিপুৱা দৌৰা-দৌৰি হয় নহয় যিহেতু সেইটো কাৰণে গোটেইখিনি মই এনেকৈ ধুনীয়াকৈ ৰাতিয়ে ৰেডি কৰি থৈ দিছোঁ গতিকে ধন্যবাদ ভিডিঅ'টো আপোনালোকৰ মাজত অকণমান শ্বেয়াৰ কৰিলোঁ মোৰো ভাল লাগিলে বনাই আৰু আশা কৰিছোঁ সিহঁতেও খাই ভাল পাইছে তাৰপিছত আপোনাৰ ছোৱালী একদম পূৰা খুচ আৰু একদম এনেকৈ বনাই দিয়াৰ কাৰণে আৰু গতিকে ধন্যবাদ আজিলৈ বাই বাই লগ পাম অন্য এটি নতুন ভিডিঅ'ৰ সৈতে যদি প্ৰফাইলটো নতুনকৈ চাই আছে তেনেহ'লে প্লিজ ফ'ল' কৰি ৰাখিব আৰু ইউটিউবত যদি চাইছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব গতিকে বাই বাই